জাগিছে নারী শক্তি। রাজপথ কপালে নারী কণ্ঠয়। গুৱাহাটীত নারী সমাজৰ উত্তাল প্ৰতিবাদ। নারীৰ কি শক্তি তাক আমি দেখি আহিছো, দেখুৱাই আহিছো। নারী সকল রাজপথলৈ ঘৰ উলাই, ঘৰ ভেদি, ঘৰৰ কাম কাজ সব এৰি থৈ আজি যে নারী সকল রাজপথলৈ উলাই আহিছে, কিয় উলাই আহিছে, এই কথা সরকারে ভাবিব লাগিব। কারণ কামি নামান কাবিৰাঠী প্ৰতিবাদক অন্য এক মাত্ৰা দি লতাশিলৰ পৰা চানমাৰি লৈ নারী শক্তিৰ গুজৰণি। নারী সকলৰ গৰ্জনে কপালে মহানগৰী। পুৱা 11:30 লতাশিল খেলপথাৰলৈ ওলাই আহিল এগৰাকীৰ পাছত এগৰাকীকৈ মহিলা। তেওঁলোকৰ কোনোবা সাহিত্যিক, কোনোবা অভিনেত্ৰী, কোনোবা সাংস্কৃতিক কৰ্মী অথবা লেখিকা সাংবাদিক। ঘৰত বহি নাথাকিল গৃহিণীসকলো। এখন আমাৰ সংবিধান বিৰোধী, আমাৰ ৰাজ্যৰ বিৰোধী, জনগণৰ বিৰোধী, গতিকে এইখন সংগ্ৰাম চলি থাকিব। যদি মানুহৰ প্ৰবজন ঘটি থাকে তেতিয়া আমাৰ জনগাঁথনি সলনি হৈ যাব। এই অসম চুক্তিয়ে যি মান্যতা দিছে 1971 চন, তাৰপিছত অহা যিকোনো ধৰ্মৰ মানুহক আমি নাগৰিকত্ব প্ৰদান কৰা কোনো আইন আমি এই গ্ৰন্থই মই ভাবোঁ যে এটা সকলোকে এটা মেছেজ দিব যে আন্দোলন আচলতে স্তিমিত হোৱা নাই, এই আন্দোলন আৰু বেছি জোৰদাৰ হৈছে আজিৰ পৰা। দিনৰ 12:30 লতাশিলৰ পৰা পদযাত্ৰা কৰি চানমাৰী অভিযান্ত্ৰিক প্ৰতিষ্ঠান খেলপথাৰলৈ অগ্ৰসৰ নাৰী কণ্ঠৰ সমদল। দেহত কলা সাজ, হাতত কা বিৰোধী বেনাৰ পোষ্টাৰ লৈ মহিলাসকলৰ সজোৰ প্ৰতিবাদ। কা আমি কোনো পক্ষে নামানো। নাৰী কণ্ঠৰ নেতৃত্ব দিয়া বৰষা গৰিমা আফ্ৰিদাই চৰকাৰক উদ্দেশ্যি ক'লে, বেটি বচাও বেটি পঢ়াও শ্লোগান যে দি থাকে কেন্দ্ৰৰ, সেইটো শ্লোগানক ভিত্তি কৰি আজি আমি ক'ব বিচাৰোঁ যে অসমৰ বেটী অৰ্থাৎ অসমীয়া নাৰীসকলে, অসমীয়া মহিলাই কি ক'ব খুজিছে এবাৰ শুনক। অসমে কা নিবিচাৰে, অসমে বিদেশী সমস্যাৰ পৰা এক স্থায়ী সমাধান বিচাৰে আৰু জাতিটো সুৰক্ষিত হোৱাটো বিচাৰে। NRCখনত যিসকল মানুহ বাদ পৰিলে সেইসকলক আমি এতিয়ালৈকে দিল্লীত ডিপৰ্ট একো কৰিব পৰা নাই, সেইখিনি একো কৰিব নোৱাৰাকৈ আকৌ ওপৰঞ্চি অলপ মানুহ জাপি লোৱাটো কিমান দূৰ বুদ্ধিয়কৰ কাম। প্ৰতিজন নাগৰিকে, পুৰুষ মহিলা বুলি কোনো কথা নাই, উভয়ে ওলাই আহিছে, কোনো জাতি বৰ্ণ ধৰ্ম বয়স নিৰ্বিশেষে সকলো ওলাই আহিছে আমাৰ অস্তিত্বৰ কাৰণে। আৰু আমি এই আন্দোলন যিমান দীঘলীয়া হওক আমি সেই প্ৰতিবাদ আমি কৰি যাম। কা বিৰোধী প্ৰতিবাদলৈ আহিল হাতীগাঁৱত আৰক্ষীৰ গুলীত গুলীবিদ্ধ মহিলা নাজমা বেগমো। নাজমাই ক'লে, বন্দুকৰ গুলীৰে, আৰক্ষীৰ লাঠি চালনাৰে আমাৰ প্ৰতিবাদ বন্ধ কৰিব নোৱাৰে। প্ৰতিবাদটো কৰি যাব লাগিব যেতিয়ালৈকে মানে ন্যায়ালয়ৰ এই 22 তাৰিখৰ যেতিয়ালৈকে এই হেৰিটো নহয় তেতিয়ালৈকে প্ৰতিবাদ কৰি যাব, ৰাইজে কৰি যাম বুলি কৈছে আৰু তাৰ লগত ময়ো আছোঁ। এনেদৰে অসমীয়া জাতিৰ অস্তিত্বৰ সংকটৰ সময়ত মাৰ বান্ধি থিয় হৈ কা বিৰুদ্ধে সজোৰে প্ৰতিবাদ কৰিলে নাৰীসকলে। ভিডিঅ' জাৰ্ণেলিষ্ট অজয় গুপ্তাৰ সহযোগত পল্লৱী বৰা, ৰিপৰ্ট প্ৰাগ নিউজ।